পিতারুয়ে মুহূর্ত দিবলৈ লৈছো এটা খবৰ আপোনালোককে খবৰটি দিয়াৰ পূৰ্বে এটা দৃশ্যাংশ দেখুৱাব বিচাৰিছো হিহৰণকাৰী দৃশ্যাংশ বুলি কব লাগিব বেকগ্ৰাউণ্ডৰ স্ক্ৰিনত আমি আপোনালোকক দেখুৱাম ভিডিঅ' জৰ্নালিষ্ট বঞ্জিতে আপোনালোকক দেখুৱাব এই যে লোকজন আপোনালোকে প্ৰত্যক্ষ কৰিছে এই লোকজনে 33,000 ভল্টৰ ওপৰত এনে ধৰণে উঠি তেওঁ আত্মহননৰ চেষ্টা চলাইছে এটা দুঃসাহক কৰিছে মৰ সাহ বুলি কব লাগিব এই মুহূৰ্তত এই সন্দৰ্ভত লৈ আহিছো খবৰ আমাৰ ৰাজ্যৰ এটা প্ৰান্ততে এই লোকজনে এনে কাম কৰিবলৈ লৈছিল কিছু সময়ৰ পূৰ্বে 33,000 ভল্টৰ সুচ টাৱাৰত উঠি আত্মহননৰ চেষ্টা এজন লোকৰ আমাৰ ৰাজ্যৰ এটা প্ৰান্তত এই ঘটনা সোণাপুৰৰ হলাবাৰীত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি 33,000 ভল্টৰ টাৱাৰ লাইনত উঠিল ধৰ্মেশ্বৰ বড়ো নামৰ এই লোকজন প্ৰায় দুঘণ্টা ধৰি সুচ টাৱাৰৰ ওপৰত ধৰ্মেশ্বৰ বড়ো উঠি আছিল আৰু তাৰ পাছত কি হ'ল স্থানীয় ৰাইজে তেওঁলোকৰ তৎপৰতাত লোকজনক নমাই আনিলে আনিবলৈ সক্ষম হ'ল আৰক্ষীয়ে আৰু এতিয়া এই ঘটনাটোক লৈ সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈ পৰিছিল কাৰণ 33,000 ভল্টৰ টাৱাৰত উঠি আত্মহননৰ চেষ্টা তেওঁ কিয় কৰিছিল কৰিবলৈ লৈছিলে এনে এটা কাম সেয়া পিছৰ বিষয় কিন্তু তেওঁ যি মৰহাস কৰিছে এয়া কিন্তু আৰু তেওঁ কৰিবলৈ লোৱা কামটো কিন্তু এটা অধিক এক ভয়ংকৰ কাম তেওঁৰ ভাগ্য ভাল আছিল স্থানীয় লোকে প্ৰত্যক্ষ কৰিলে তেওঁলোকৰ তৎপৰতাত আৰক্ষীয়ে নমাই আনিলে আৰু এনে ঘটনা যাতে আৰু সংঘটিত নহওক ইয়াৰ পূৰ্বেও আমি এনে বহু খবৰ দেখিছোঁ বহু খবৰ সম্প্ৰচাৰ হৈছে সংবাদ মাধ্যমৰ জৰিয়তে ছ'চিয়েল মিডিয়াতো এনে দৃশ্যাংশসমূহ ভাইৰেল হৈছে এই যে লোকজন আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত বাওঁফালে 33,000 ভল্টৰ টাৱাৰত তেওঁ উঠি গৈছে উঠি গৈ আত্মহননৰ চেষ্টা কৰিছে আমাৰ ৰাজ্যৰ এটা প্ৰান্তত সংঘটিত হৈছে গুৱাহাটীৰ সমীপৱৰ্তী এটা অঞ্চল আৰু সেই অঞ্চলটো হৈছে সোণাপুৰৰ হলাবাৰীত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈ পৰে 33,000 ভল্টৰ টাৱাৰ লাইনত উঠিল এই লোকজন দুঘণ্টা ধৰি ধৰ্মেশ্বৰ বড়ো নামৰ লোকজনে সুচ টাৱাৰৰ ওপৰত তেওঁ ৰৈ আছিল স্থানীয় ৰাইজৰ তৎপৰতাত লোকজনক নমাই আনিবলৈ সক্ষম হয় আৰক্ষীয়ে খবৰ প্ৰেৰণ কৰিছে সতীৰ্থ সাংবাদিকে এই মুহূৰ্তত মন্তব্য আমি শুনাবলৈ চেষ্টা কৰিম যদি মন্তব্য আছে দৃশ্যাংশটো চাওক এতিয়া মন্তব্য আমি শুনাম তাৰ পাছত আমি মন্তব্যৰ ভিত্তিত সবিশেষভাৱে জনাম পিছত ৰাতিপুৱাৰ পৰা কালি পিনে পগলা পগলি কৰি আছে পিছত ৰাতিপুৱা উঠিয়ে কি কৰোঁ কি নকৰোঁ কৰি কে পিছত জোঁৱায়েকক লৰে ফুৰিলে লৰে ফুৰি আহি আহি এক পাক ঘূৰি এই টাৱালৈ উঠিছে কি কাৰণে উঠিছে সিহে জানিব ঘৰুৱা সেনেকুৱা কাজিয়া নাই আছে সি তাৰ অকণ টেণ্ট অকণ দি দিছে সেইটো কাৰণে এনেকুৱা পিছত ৰাতিপুৱাৰ পৰা কালি পিনে পগলা পগলি কৰি আছে পিছত ৰাতিপুৱা উঠিয়ে কি কৰোঁ কি নকৰোঁ কৰি কে পিছত জোঁৱায়েকক লৰে ফুৰিলে লৰে ফুৰি আহি আহি এক পাক ঘূৰি এই টাৱালৈ উঠিছে কি কাৰণে উঠিছে সিহে জানিব এয়া আছিল স্থানীয় লোকৰ মন্তব্য আৰু তেওঁ মন্তব্য জনাইছে যে তেওঁ কি হৈছে সেয়া তেওঁলোকে অৱগত নহয় কিন্তু কালিৰে পৰা তেওঁ কিছু ব্যতিক্ৰমী কাৰ্য কৰি আছিল বুলি কৈছে আৰু লগতে এতিয়া এই যি দৃশ্য এই দৃশ্য এতিয়া সমগ্ৰ সেই অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি কৰিছে কাৰণ 33,000 ভল্টৰ টাৱাৰত যদি এনেধৰণে উঠি যায় তেন্তে কি হ'ব পাৰে পৰিস্থিতি আপোনালোকে সহজে হয়তো অনুমান কৰিব পাৰিছে বা বুজিব পাৰিছে কাৰণ বৈদ্যুতিক এক টাৱাৰত এনেধৰণে উঠি গৈ আৰু তাত বিদ্যুতৰ যি 33,000 ভল্টৰ এক টাৱাৰত উঠি গৈছে এফালে বতৰ এতিয়া কেনে প্ৰতিকূল সেয়াও আপোনালোকে জানে আৰু তাৰ পাছত এনে ঘটনা সংঘটিত আন এক দুৰ্ভাগ্যজনক ঘটনা যদি সংঘটিত হ'লহেঁতেন তেন্তে কি হ'লহেঁতেন হয়তো অনুমান কৰিব পাৰিছে সকলোৱে আমি আশা কৰোঁ আৰু যাতে এনেধৰণৰ ঘটনা সংঘটিত নহওক কাৰণ এনেধৰণৰ ঘটনাসমূহে সমাজখনত অধিকভাৱে এটা বিৰূপ প্ৰভাৱ পেলায় আৰু এই প্ৰভাৱে সমাজখনত কিছু নেতিবাচক বাৰ্তা সমাজখনলৈ কঢ়িয়াই আনে সমাজখনৰ নেতিবাচক বাৰ্তাসমূহ যদি সমাজখনত হৈ থাকে তেন্তে সেইখন মানৱ সমাজৰ উত্তৰণৰ ক্ষেত্ৰত কিছু সমস্যাৰ সৃষ্টি হয় আমি আশা কৰিছোঁ এনে ঘটনা যাতে আৰু শীঘ্ৰে আৰু কেতিয়াও সংঘটিত নহয় আৰু শীঘ্ৰে যাতে এনেসমূহ ঘটনা
দমন হয় কোনো ক্ষেত্রতে যাতে এনে ধৰণৰ ঘটনা বা আত্মহননৰ দৰে ঘটনা আৰু সংঘটিত নহয় ৰাজ্যত হেয়া আমি আশা কৰিছো আৰু এই যে দুহাহক মৰহাহক কোনেও যাতে আৰু নকৰে দুনাই কাৰণ এনে ঘটনা কাৰোবাৰ ক্ষেত্ৰত অধিক বেয়াকৈ সংঘটিত হোৱা বহু উদাহৰণ আছে গুৱাহাটী মহানগৰীৰ সমীপৰ এটা অঞ্চলৰ আজিৰ এই দৃশ্যই সকলোৰে চকু কপালত তুলিছে।